আমাৰ এইকেইটা মাহত কেনেকুৱা মাহ প্ৰসাদ হয়। আমাৰ ঘৰৰ কথা কৈছো, মানুহে যে এইখিনি সময়ত মাহ প্ৰসাদ পেলাই দিয়ে, গম পাইনে? আপুনি মোক কি সুধিছিলে? নহয় মানে মোৰ আহোঁতে অলপ পলম হ'ল, তাতে আপুনি আহিলেই যে। নাই হোৱা নাই হোৱা, মইহে আজি সোনকালে আহিলোঁ। ৰোল নে কি সেইডাল দিলোঁ নহয় কাগজে চাগজে চোবাই, তাৰপিছত মুখখন কিবা কিবি লগাতহে গম পালোঁ। ভাড়া ঘৰ আজিৰ খণ্ডটি উপভোগ কৰক 9:30 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।